নমস্কার বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকে স্বাগতম জনাইছোঁ। আজি মই দৰং জিলাৰ অতি ঐতিহ্যমণ্ডিত শিৱ মন্দিৰৰ বিষয়ে অন্তৰ্গত শিৱ মন্দিৰ এক ঐতিহ্যমণ্ডিত মন্দিৰ। এই মন্দিৰৰ এক সুকীয়া ঐশ্বৰিক শক্তি আছে বুলি সকলোৱে বিশ্বাস কৰে। গুৱাহাটীৰ পৰা বাইহাটা চাৰিআলি হৈ তেজপুৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথটোৰ কাষতে থকা সম্পন্ন মন্দিৰটোত অতীতৰ পৰা গাড়ী মটৰেৰে অহা বিভিন্ন মানুহবিলাকে পথচাৰীয়ে অলপ সময় হ'লে গাড়ী ৰখাই দানপাত্ৰত পইচা দি ভগৱানক সেৱা কৰে। বিশেষকৈ সোমবাৰে এই মন্দিৰৰ আগত অগণন ভক্তৰ সমাগম হোৱা দেখা যায়। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা এই মন্দিৰভাগ প্ৰকৃতিৰ অনাবিল সৌন্দৰ্যৰ মাজত অৱস্থিত। চাকি ধূপ ফল মূল নৈবেদ্যৰ সুগন্ধিৰে সুবাসিত হৈ পৰা এই মন্দিৰ ভক্তসকলে পূজাভাগ আৰম্ভ কৰে। মধ্যযুগৰ কোচ কছাৰীৰ আৰু শাসনৰ সময়ত হিন্দু ধৰ্মৰ প্ৰচাৰৰ বাবে অসমৰ চাৰিওপিনে এনে বিভিন্ন মঠ মন্দিৰ আৰু ভিন্ন আৰ্হিৰ ভাস্কৰ্যৰ কীৰ্তিচিহ্ন নিৰ্মাণ কৰিছিল। তাৰ এনে পুণ্যনাম মন্দিৰসমূহৰ ভিতৰত তাৰিকৈ শিৱ মন্দিৰ অন্যতম। বিভিন্ন জনশ্ৰুতি আৰু মানুহৰ মুখে মুখে প্ৰচলিত হৈ অহা কিছু কথা মতে মন্দিৰভাগ এনো প্ৰথম অৱস্থাত শিলৰ এক মনোমোহা আৰ্হিৰে নিৰ্মাণ কৰা হৈছিল, সেয়ে ইয়াৰ পৌৰাণিক নাম শিলৰ প্ৰতিভাগ বুঢ়াগোঁসাই বুলি কোৱা হৈছিল। এই মন্দিৰভাগৰ ভিন্ন জনশ্ৰুতিৰ প্ৰবাদে বৰ্ণনা কৰা মতে মন্দিৰ হেনো প্ৰথম অৱস্থাত শিলৰ এক মনোমোহা আহিলে তৈয়াৰ কৰা হৈছিল। পিছত সেনাপতি কালাপাহাৰে অসমৰ মঠ মন্দিৰবোৰ ভাঙি চুৰমাৰ কৰাৰ পাছত সেই স্থানতে স্থানীয় লোকৰ তত্বাৱধানত পুনৰ মন্দিৰভাগ নিৰ্মাণ কৰা হয়। বহু বছৰ শিৱ মন্দিৰৰ পুণ্যনাম ভগৱানৰ শিৱৰ নামেৰে ৰজন জনাই থকাৰ পিছত নাৰিকলি গাঁৱৰ মানুহে এই মন্দিৰটো স্থাপন কৰিছে বুলি জনা যায়। বিষ্ণু আৰাধনাৰ নিমিত্তে মন্দিৰভাগৰ ওচৰতে এভাগ ভাগৱত মন্দিৰ আছে। সুন্দৰ ভাস্কৰ্যৰে নিৰ্মিত ভাগৱত মন্দিৰ আৰু শিৱ মন্দিৰৰ লগতে মনসা মন্দিৰৰ নিৰ্মাণৰ কামো বৰ্তমান হৈ আছে। প্ৰতিদিনে বহুত দৰ্শনাৰ্থী বিবাহ যাত্ৰীৰ বাবে এই মন্দিৰভাগত অহা দেখা যায়। মন্দিৰৰ প্ৰধান উৎসৱসমূহ হৈছে শিৱৰাত্রি পূজা, তিনিদিনীয়া কাৰ্যসূচীৰে পালন কৰা হয়। হাজাৰ হাজাৰ ভক্ত সমাগমৰ মাজত আৰু মাংগলিক পৰিৱেশত এই পূজাভাগ পতা হয়। ইয়াৰ উপৰিও প্ৰতি বছৰে অসমীয়া আঘোণ মাহৰ 1 তাৰিখৰ পৰা 3 দিনীয়া কাৰ্যৰে ইয়াত ভাগৱত পাঠ পালন কৰা দেখা যায়। অসমৰ বিভিন্ন প্ৰান্তৰ ধুনীয়া ব্যক্তি আহি এই ভাগৱত পাঠ কৰে। আপোনালোকে নিশ্চয় ইয়ালৈ আহিব পাৰে। ধন্যবাদ। আৰু এই মন্দিৰভাগৰ জনশ্ৰুতি মতে এই মন্দিৰভাগত যদি পূজা পাতল নিজৰ খাদ্য অনুসাৰে মনৰ ভাৱ প্ৰকাশ কৰা হয় তেতিয়াহ'লে নিশ্চয় ফলৱতী হয় বুলি দৃঢ় বিশ্বাস আছে। আপোনালোকে এই মন্দিৰভাগত আহিবচোন, কেতিয়াবা নিশ্চয় ভাল পাব। আৰু আপোনালোকৰ মনৰ কামনা পূৰ্ণ হ'ব। ধন্যবাদ।